আজি পুনৰ আন এটা নতুন ভিডিঅ'লৈ মই তোমালোকৰ মাজলৈ আহিছোঁ। আজি মই ইয়াত বাৰ্ড দেখিম, চৰাই। তোমালোকে চাই থাকা কি ধৰণে চৰাইটো অঁকা হয়। এতিয়া ইয়াত চাৰ্কুলটো বনোৱা সম্পূৰ্ণ মাজত নকৰিবা, অকণমান ওপৰত আঁকি দিবা। চাৰ্কুলটো বনোৱা হোৱাৰ পিছত ইয়াত এতিয়া অভেল এটা আঁকিবা। চাই থকা ইয়াত কি ধৰণে দিওঁ। এইখিনি হোৱাৰ পিছত এতিয়া ইয়াত পাখিখন আঁকিবা। এইফালে পাখিখন যিদৰে দিছিলা এইফালেও সেইদৰেই দিবা। এতিয়া ইয়াত চৰাইটোৰ ভৰি দুখন দি দিম। এতিয়া চোৱা, এইখিনি হৈ যোৱাৰ পিছত তুমি ইয়াত চকুটো দি দিবা। এতিয়া ইয়াত চৰাইটোৰ মুখখন দিম। কেনেকৈ দিম চাই যাবা তোমালোকে। ইয়াত মই ফার্স্ট ব্লু দিম, লাইট ব্লু। কালাৰ ঘৰতে ভালকৈ কৰিবা, বাহিৰ নোলাবা। ইয়াত গোটেইটো দিব নালাগে, য'ত য'ত মই দি দিছোঁ তাত দি দিবা লাইট ব্লুটো। এতিয়া তাৰ ওপৰত দিবা হোৱাইট, হোৱাইটৰে অকণমান এই ব্লুটো অলপ লাইট কৰি দিবা আৰু। এতিয়া ইয়াত কেৰুলিয়ান ব্লু দিবা। লাইট ব্লু ইয়াত এতিয়া অকণমান আল্ট্ৰামাৰিনে ব্লুটো দি দিবা। হোৱাইট ইয়াত অকণমান পিংকটো দি দিবা। পিংক কালাৰটো দিয়াৰ পিছত মই ইয়াত ৰেড আৰু হোৱাইটেৰে অকণমান কালাৰটো মিলাই দিম।
ইয়াত অলপ ডার্ক কৰিবৰ কাৰণে ডার্ক হোৱাইলেটটো দি দিবা। প্রুশিয়ান ব্লু, কালারটো মিক্স কৰিবৰ কাৰণে ইয়াত লাইট ব্লু আৰু হোৱাইটৰে অকণমান কালারটো মই মিক্স কৰি দিম। এইখিনি কৰা হলে চকুটোত ডার্ক হোৱাইলেটটো দি দিবা। চৰাইটোৰ অষ্টত এতিয়া তোমালোকে ৰেড আৰু হোৱাইটৰে কালাৰটো মিলাই দিবা। চাই যোৱা কিদৰে কালাৰটো দিওঁ। ইয়াতে যি যি কালাৰ ইউজ হৈছে পাখি দুখনতো সেইকেইটা কালাৰে ইউজ হ'ব আৰু গাটোতো সেইকেইটা কালাৰে লাগিব। এইখিনি কালাৰ কৰাৰ পিছত তোমালোকে এতিয়া ভৰিখনত ব্ৰাউন কালাৰটো দি দিবা। ইয়াত বেকগ্ৰাউণ্ডটো তোমালোকে গ্ৰীণ দি দিবা, লাইট গ্ৰীণ। ওপৰত এতিয়া মিডিয়াম য়েল্ল' দিবা। মোৰ কালাৰ কৰা হৈ গ'ল। তোমালোকে ভিডিঅ'টো চাই ভাল পালা বুলি আশা কৰিলোঁ। যদি ভাল পাইছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু লগতে লগ বন্ধুৰ সৈতে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা।